সাবস্ক্রাইব কৰক অসমীয়া মুছলিম ইউটিউব চেনেলক আৰু ভিডিঅ'টো লাইক কৰক, লগতে বেল আইকন প্ৰেছ কৰক আমাৰ নিয়মিত আপডেটসমূহ পাই থাকিবলৈ। ধন্যবাদ। আসসালামু আলাইকুম বন্ধুসকল, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, আজি আমি আলোচনা কৰিম নেতাজী সুভাষ চন্দ্ৰ বসুৰ বিষয়ে। বন্ধুসকল, তেখেতৰ যি মৃত্যু হৈছিল, সেই মৃত্যুৰ লগত ৰহস্য, তিনিটা ৰহস্য আমি আজি আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিম। তেখেতৰ মৃত্যুৰ লগত জড়িত তিনিটা থিয়ৰি আছে, সেই থিয়ৰিসমূহ আজি সম্পূৰ্ণৰূপে আমি আলোচনা কৰিম। বন্ধুসকল, ইয়াৰ আগতে আপোনালোকে আমাক 50,000 ছাবস্ক্ৰাইবাৰে সন্মানিত কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধুসকল, আপোনালোকৰ সহায় সহযোগিতা অবিহনে ই কেতিয়াও সম্ভৱপৰ নহয়। আপোনালোকক জনাই অতি সুখী হৈছোঁ যে আমি অসমৰ একমাত্ৰ প্ৰথম চেনেল, ইউটিউব চেনেল, যাৰ 50,000 ছাবস্ক্ৰাইবাৰে সন্মানিত কৰা হৈছে। বন্ধুসকল, আপোনালোকে চাই আছে অসমীয়া মুছলিম ইউটিউব চেনেল। আহক আগবাঢ়ো। Wish we can turn back time to the prophet's day, when we were all just one in unity, but now we're spread out. Wish we can turn back time. বন্ধুসকল, আপোনালোকে যদি গণতন্ত্ৰক বিশ্বাস কৰে তে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ দিবই লাগিব। কাৰণ ইমান দিনে, আজি 60 বছৰে, যি আমাৰ টপ ছিক্ৰেট ফাইলবিলাক নেতাজী সুভাষ চন্দ্ৰ বসুৰ লগত জড়িত হৈ আছিল, সেই ফাইলবোৰ ইতিমধ্যে মুকলি কৰা হৈছে আৰু পাব্লিক কৰা হৈছে। বন্ধুসকল, আপুনি যদি চাব বিচাৰে তেন্তে এই ফাইলবোৰ গৈ পেলাই এই ৱেবছাইটটোত চাব পাৰে। মই ৱেবছাইটটোৰ লিংক স্ক্ৰীণত দি দিছোঁ, লগতে ডিছক্ৰিপশ্যনত দিয়া আছে। আপোনালোকে গৈ পেলাই তাত আপোনালোকে ফাইলবোৰ পঢ়িব পাৰে। মোৰ 303টা ফাইল আছে আৰু এই ফাইলবোৰত 70,000-80,000 ফাইল পাব্লিক কৰা হৈছে। ইয়াৰ উপৰি 64টা ফাইল ৱেষ্ট বেংগল গভৰ্ণমেণ্টে মুকলি কৰিছে। বন্ধুসকল, নেতাজীৰ মৃত্যুৰ লগত জড়িত তিনিটা থিয়ৰি ষ্টেণ্ড কৰি আছে। সেই তিনিটা থিয়ৰি হৈছে, 1 নম্বৰ থিয়ৰি, নেতাজী সুভাষ চন্দ্ৰ বসুৰ মৃত্যু হৈছিল এটা বিমান দুৰ্ঘটনাত, টাইৱান নামৰ এখন চহৰ। থিয়ৰি টুৰ মতে ঈশ্বৰে নকৰক এয়া সত্য হওক, কিন্তু থিয়ৰি টুৱে এয়ে কয় যে নেতাজী সুভাষ চন্দ্ৰ বসুক পণ্ডিত জৱাহৰলাল নেহৰুৱে হত্যা কৰিছিল। আৰু বিজেপি নেতা সুব্ৰমণিয়াম স্বামীয়ে আজিও বুকু ডাঠ কৰি কয় যে নেতাজী সুভাষ চন্দ্ৰ বসুক হত্যা কৰা হৈছিল আৰু সেই হত্যা কৰিছিল পণ্ডিত জৱাহৰলাল নেহৰুৱে। থিয়ৰি নম্বৰ তিনি ষ্টেণ্ড কৰে আপোনাৰ নেতাজী সুভাষ চন্দ্ৰ বসুৱে গুমনামী বাবা নামৰ এজন বাবাৰ ভেষত উত্তৰ প্ৰদেশত আপোনাৰ আত্মগোপন কৰি আছিল আৰু 1985 চনত তেওঁৰ মৃত্যু হৈছিল। বন্ধুসকল, আজি আমি এই গোটেইকেইটা থিয়ৰি আলোচনা কৰিম। যদি ভিডিঅ'টো ডাঙৰ হয় পাৰ্ট ৱাইজ আমি আপলোড কৰিম। আপোনালোকে চাই আছে অসমীয়া মুছলিম ইউটিউব চেনেল। আহক আগবাঢ়ো। থিয়ৰি নম্বৰ 1, আমি জানো যে সুভাষ চন্দ্ৰ বসুৱে আজাদ হিন্দ ফৌজ নামৰ এটা সৈন্যবাহিনী গঠন কৰিছিল আৰু এই সৈন্যবাহিনী জাপানৰ সৈতে লগ লাগি ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ কৰিছিল। কিন্তু 1945 চনৰ 6 আৰু 9 তাৰিখে জাপানত এটম বম পেলোৱা হয় আৰু এটম বমৰ বিস্ফোৰণৰ পাছত জাপানে কয় যে আমি আত্মসমৰ্পণ কৰিম। ইয়াৰ ফলত 15 আগষ্টত বসুৱে ছিংগাপুৰ যায় আৰু ছিংগাপুৰৰ পৰা বেংকক হৈ টকিঅ' যোৱাৰ পৰিকল্পনা কৰে। টকিঅ' যোৱাৰ মূল কাৰণ আছিল জাপানৰ মূল নেতাসমূহৰ সৈতে আলোচনা কৰা যে তেওঁলোকে আজাদ হিন্দ ফৌজৰ সৈতে একেলগে আত্মসমৰ্পণ কৰিব নে বেলেগে আত্মসমৰ্পণ কৰিব। গতিকে এই সিদ্ধান্ত ল'বলৈ তেওঁ 16 তাৰিখে বেংককৰ টকিঅ' অভিমুখে যাত্ৰা কৰে আৰু ৰাস্তাত তেওঁৰ বিমান দুৰ্ঘটনা হৈ মৃত্যু হয় বুলি বহুতে দাবী কৰে। 16 তাৰিখে তেখেতে যাত্ৰা আৰম্ভ কৰি 17 তাৰিখে তেওঁ ছাইগান চহৰত লেণ্ড কৰিছিল আৰু তাৰ ফটো আপোনালোকে স্ক্ৰীণত দেখিব পাইছে। বহুতে কয় তেখেতৰ এয়াই আছিল অন্তিমখন ফটো। 17 তাৰিখে যেতিয়া তেওঁ ছাইগান চহৰত লেণ্ড কৰিছিল তেতিয়া 2খন বিমান আছিল। তেখেতৰ লগত তেখেতৰ 12জন বিশ্বাসী অনুগামী আছিল, যাৰ ভিতৰত আবিদ আছাম, হবিবুৰ ৰহমান, গুলজাৰা সিং অন্যতম। তাত অৱতৰণ কৰাৰ পাছত জাপানীজসকলে কয় যে আপোনালোকে আগলৈ যাব নোৱাৰিব আৰু সুভাষ চন্দ্ৰ বসুক কয় আপুনি অকলে আমাৰ লগত আগলৈ যাব লাগিব। কিন্তু বসু ইয়াত অমান্তি হয় আৰু তেওঁৰ লগত থকা অন্যতম বিশ্বাসী হবিবুৰ ৰহমানক লগত লৈ 15জন জাপানীজ অফিচাৰৰ সৈতে এখন যুঁজাৰু বিমানত 17 আগষ্টৰ আবেলি ছাইগান চহৰৰ পৰা বিদায় লয় আৰু ৰাতি টুৰিন নামৰ এখন ঠাইত জিৰণি লয়। 18 আগষ্টৰ ৰাতিপুৱা টুৰিনৰ পৰা উৰা মাৰি 18 আগষ্টৰ দুপৰীয়া মছুৱাইটিৰ নামৰ এখন ঠাইত তেওঁলোকে অৱতৰণ কৰে। তাত দুপৰীয়া আহাৰ গ্ৰহণ কৰি পুনৰ বিমান যাত্ৰা আৰম্ভ কৰে। ইয়াৰ পিছত তেওঁৰ লগত থকা হবিবুৰ ৰহমানৰ বহুত ঠাণ্ডা লগা যেন অনুভৱ হয় আৰু নেতাজীয়ে তেখেতে পিন্ধি থকা কোটটো হবিবুৰক দি দিয়ে। নেতাজীয়ে বিমানত গেছ টেংকিৰ তলত বহি আছিল আৰু কোৱা হয় যে বিমান অৱতৰণৰ সময়ত সেই গেছ টেংকিটো ফাটি বসুৰ গাত পৰিছিল আৰু তেওঁৰ শৰীৰ অগ্নিদগ্ধ হৈ পৰিছিল। তেখেতক হস্পিটেললৈ লৈ যোৱা হৈছিল যদিও বেয়াকৈ অগ্নিদগ্ধ হোৱাৰ বাবে তেখেতক বচাব পৰা নহ'ল। আপোনালোকে ফটোত দেখিব পাৰিছে জাপানীজসকলে এই ফটোখন তেখেতৰ ডেড বডি বুলি দাবী কৰে। গতিকে এয়া আছিল সুভাষ চন্দ্ৰ বসুৰ বিমান দুৰ্ঘটনাৰ কাহিনী। কিন্তু ইয়াত প্ৰশ্ন হয়, ইমান সহজ কৰ বিমান দুৰ্ঘটনাটো কিয় ৰহস্যময় কৰি তোলা হ'ল? প্ৰথম কথা, নেতাজীয়ে এই দুৰ্ঘটনাটো প্ৰথমে প্ৰশ্ন উদয় কৰিছিল ব্ৰিটিছসকলে।
তেওঁলোকে ভাবিছিল নিশ্চয় নেতাজী মিছা দুৰ্ঘটনাৰ কাহিনী বনাই বেলেগ ঠাইলৈ পলাই গৈছিল, আৰু কিছু কিছু ক্ষেত্ৰই তেখেতৰ এই ধাৰণা যে মিছা নাছিল সেয়াই প্ৰমাণ কৰে। প্ৰথম কথা, নেতাজীৰ মৃত্যু 18 তাৰিখে হৈছিল, কিন্তু মৃত্যুৰ খবৰ আহিছিল 23 তাৰিখে। দ্বিতীয়তে, যিজন ব্যক্তিয়ে প্ৰথমে দাবী কৰিছিল যে সুভাষ চন্দ্ৰ বসুৰ মৃত্যুৰ পাছত তেখেতক দেখা পাইছিল, সেইজন আছিল এজন আমেৰিকান সাংবাদিক আলফ্ৰেড মক। তেখেতে দিল্লীলৈ আহি এটা প্ৰেছ কনফাৰেন্স কৰি এই তথ্য উদঘাই দিয়ে, আৰু ইয়াৰ পাছত গান্ধীজীও ক'বলৈ ধৰে যে নেতাজী জিন্দা আছে আৰু উচিত সময়ত তেখেতে আহি দেখা দিব। ইয়াৰ পিছত ব্ৰিটিছসকলে এখন কমিটি বনাই দিয়ে এই ঘটনা তদন্ত কৰিবলৈ। তদন্তৰ বহু প্ৰশ্নৰ উদয় হয়, যেনে টকিঅ' যোৱাৰ আগদিনা নেতাজীয়ে গোটেই ৰাতি খোৱা নাছিল, তেখেতৰ ব্যক্তিগত ষ্টাফসকলে সেইদিনা কান্দিছিল যেন নেতাজী আৰু কেতিয়াও ঘূৰি নাহে। ইয়াৰ উপৰি যোৱাৰ আগমুহূৰ্তত আজাদ হিন্দ ফৌজৰ গোটেই খাজানা তেখেতে লগত লৈ যোৱাটো আছিল ৰহস্যমূলক। তদুপৰি বিমানত 28 বছৰীয়া কাশ্মীৰী যুৱক ৰহমানৰ ঠাণ্ডা লগা আৰু 48 বছৰীয়া বেংগলী যুৱক সুভাষ চন্দ্ৰ বসুৰ ঠাণ্ডা নলগাটো বিমান দুৰ্ঘটনাৰ কাহিনীটো মেকিং আছিল বুলি প্ৰশ্ন উদয় কৰে। অৱশ্যে তদন্তৰ পাছত এই তথ্য পোহৰলৈ আহে যে সুভাষ চন্দ্ৰ বসু টকিঅ' যোৱাৰ পৰিকল্পনা আছিল। তেখেতে টকিঅ' যোৱাৰ নাটক কৰি ৰুচলৈ পলাই গৈছিল। 1999 চনত অটল বিহাৰী বাজপেয়ীয়ে সুপ্ৰিম কোৰ্টৰ ফৰ্মৰ জাজ জাষ্টিচ মনোজ পালৰ নেতৃত্বত এটা কমিছন বনাই দিয়ে এই ঘটনাৰ তদন্ত কৰিবলৈ। এই তদন্তৰ অন্তত কোৱা হয় যে বিমান দুৰ্ঘটনা পূৰ্ব পৰিকল্পিত অৰ্থাৎ মেকিং আছিল, আৰু সুভাষ চন্দ্ৰ বসু তথা জাপানীজসকলে মিলি এটা ফেক নিউজ প্লেন কৰিছিল। অন্য কোনো ব্যক্তিৰ অগ্নিদগ্ধ শৰীৰক নেতাজীৰ শৰীৰ বুলি ফেক প্লেন ক্ৰিয়েচৰ ঘটনা বনাই নেতাজীক ৰাছিয়ালৈ পলাই লৈ যোৱা হয়। গতিকে বন্ধুসকল, আপোনালোকে দেখিলে, ইয়াৰ উপৰিও আমাৰ যি ভাৰতৰ ভূতপূৰ্ব প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰী যেতিয়া ৰুচলৈ গৈছিল, তেখেতৰ লগত এটা ফটো নেতাজী সুভাষ চন্দ্ৰ বসুক দেখা গৈছিল, আৰু তেখেতে তেতিয়া কৈছিল যে তেখেতে অতি সোনকালে ভাৰতলৈ আহি এটা বৃহৎ মানে এটা খোলাচা কৰিব। কিন্তু আশ্চৰ্যজনকভাৱে নেতাজী যিদৰে ৰহস্যমূলক হৈ পৰিছিল মৃত্যু, ঠিক সেইদৰে লাল বাহাদুৰ শাস্ত্ৰীকো আশ্চৰ্যজনকভাৱে তাত হত্যা কৰা হৈছিল বা তেখেতৰ মৃত্যু ঘটিছিল। গতিকে বন্ধুসকল, আপোনালোকে দেখিলে নেতাজীৰ মৃত্যু কিদৰে ৰহস্যময় কৰি তোলা হৈছে। এতিয়া থাকি গ'ল আমাৰ থিয়ৰী নম্বৰ 2, থিয়ৰী নম্বৰ 3। থিয়ৰী নম্বৰ 2 আছে নেতাজী সুভাষ চন্দ্ৰ বসুক পণ্ডিত জৱাহৰলাল নেহৰুৱে হত্যা কৰিছিল। থিয়ৰী নম্বৰ 3 আছিল নেতাজী সুভাষ চন্দ্ৰ বসু এজন বাবাৰ বেশত উত্তৰ প্ৰদেশত আছিল। এই সকলোবোৰ আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাৰিব, আৰু আপোনালোকৰ মূল্যৱান মন্তব্য দিবলৈ নাপাৰিব। ধন্যবাদ।